নমস্কার, নবনীতা কিচেন এণ্ড ব্লগ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। আজি মই সুন্দৰ কেকৰ ৰেচিপি এটা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আহকচোন মই কিদৰে বনালোঁ চাওঁ। তাৰ বাবে মই এয়া যোগাৰ কৰি লৈছোঁ। মই একাপ ময়দা, আধা কাপ কেঁচা গাখীৰ লৈছোঁ আৰু আধা কাপ পাউডাৰ চেনি। চেনিখিনি মই পাউডাৰ কৰি লৈছোঁ। এয়া চাওকচোন, বেকিং পাউডাৰ লৈছোঁ আৰু চাৰিটা মই অৰিঅ' বিস্কিট লৈছোঁ। এয়া কণী লৈছোঁ মই দুটা, দুটা কণীৰে বনাম। আৰু অক তিনি চামুচ হ'ব, প্ৰায় তিনি চামুচ মই ৰিফাইন অইল লৈছোঁ। প্ৰথমতে এয়া মই কণী দুটা ভাঙি লৈছোঁ। দুটা কণী মই এতিয়া ভালদৰে ফেটি ল'ম। এয়া মই এতিয়া ইয়াতে মই কেঁচা গাখীৰ গোটেইখিনি দিয়া নাই, প্ৰায় তিনি চামুচ দিছোঁ। এতিয়া ভালদৰে আকৌ পুনৰ ফেটি লৈছোঁ। এতিয়া নেক্সট মই ইয়াতে পাউডাৰ চেনিখিনি দিছোঁ, সেইখিনি ভালদৰে মই মিলাই ল'ম। কেকটো যিমানেই ভালদৰে ফেটিব সিমানেই কেকটো খাবলৈ ছফ্ট হ'ব। এতিয়া মানে ৰিফাইন অইলখিনি দিছোঁ। ভালদৰে মই ফেটি লৈছোঁ। এতিয়া মই ইয়াতে অলপ অলপকৈ ময়দাখিনি দি দিছোঁ। অলপ অলপকৈ দি মই এইদৰে ফেটি লৈছোঁ। একেলগতে গোটেইখিনি দি নিদিব, কাৰণ কেকৰ বেটাৰটো বহুত বেছি ডাঠো হ'ব নালাগে আৰু একদম পাতলাও হ'ব নালাগে। আৰু অলপ প্ৰয়োজন হৈছে, মই ইয়াতে দি দিছোঁ। দি পেলাই পুনৰ ফেটি লৈছোঁ। ভালে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। কাষত থকা বেল আইকনৰ বটন নটিফিকেশ্যন অল কৰি দিব। আপোনালোকে মন কৰিব যে বেটাৰটোত গোটা গোটা ৰৈ নাযায়। মই এইখিনি ময়দা ৰৈ গ'ল, ইমানটো পাতল হোৱালৈকে ফেটিব লাগিব। এতিয়া মই অলপ সময় 5 মিনিট সময় ৰেষ্ট কৰিম। এতিয়া মই অৰিঅ' বিস্কুটকেইটা ৰেডি কৰি লওঁ। বিস্কুটকেইটা মাজৰ ক্ৰিমখিনি মই এইদৰে এখন চামুচেৰে এৰুৱাই লৈছোঁ। এতিয়া মই এইদৰে এইখিনি গুড়ি বনাই লৈছোঁ। ভালদৰে গুড়ি কৰি ল'ব লাগিব। মোৰ এইখিনি সম্পূৰ্ণ গুড়ি হৈ গৈছে, অলপো গোটা ৰৈ যোৱা নাই। এইখিনি চালিবৰ দৰকাৰ নাই। এতিয়া এইখিনি এটা মই কাপত ভৰাই লৈছোঁ। এতিয়া ইয়াতে মই অলপ অলপকৈ গাখীৰ মিলাম, কাৰণ বহুত পাতল হ'ব নালাগে। এতিয়া দুচামুচ মিলাই মই প্ৰথমতে মিলাই লৈছোঁ আৰু 1 চামুচ দি দিছোঁ ইয়াতে। এতিয়া ভালদৰে মিলাই লৈছোঁ। পুনৰ আৰু 1 চামুচ দি দিছোঁ। ইয়াতে মোৰ 5 চামুচ গাখীৰ প্ৰয়োজন হ'ল। এইটো ইমানটো ৰাখিলেই হ'ব, ইয়াতকৈ পাতলো হ'ব নালাগে, ডাঠো হ'ব নালাগে। এতিয়া মই কেকৰ বেটাৰখিনিত মই এতিয়া ইয়াতে বেকিং পাউডাৰ মিক্স কৰিম। পুনৰ ভালদৰে এবাৰ ফেটি লৈছোঁ। ইয়াতে মই এতিয়া বেকিং পাউডাৰ 2 চামুচ দিম। এয়া 1 চামুচ লৈছোঁ, পুনৰ আৰু 1 চামুচ দিছোঁ। এইখিনি ভালদৰে মিলাই চাওকচোন, বেটাৰটো এনেকুৱা হ'লেই হৈ যাব, ধৰিব পাৰিছে নিশ্চয় আপোনালোকে। এতিয়া মই এটা কেকৰ মল লৈছোঁ। ইয়াতে মই এতিয়া অলপ ৰিফাইন হালি ল'ম। ৰিফাইন হালি ল'লে কেকটো লাগি নধৰে তলত। পেপাৰ ইউজ নকৰোঁ মই, যিহেতু মই কেৰাহীত বনাম। এতিয়া কেক বনাবৰ বাবে মই কেৰাহী এখন হাই হিটত 5 মিনিটৰ বাবে ৰাখি দিছোঁ। এতিয়া মই কেকৰ বেটাৰটো এটা ঢালি দিছোঁ।
আটাইখিনি ঢালি দিছোঁ। আপোনালোকে হৰমল থাকিলে হৰমল ল'ব, মোৰ হৰমল নাই যিহেতু সেইকাৰণে ডাঙৰটোতে বনাইছোঁ। এতিয়া মই অৰিঅ' বিস্কুটৰ বেটাৰটো দি দিছোঁ, এইদৰে দি লৈছোঁ। ল'ৰা ছোৱালীয়ে কেকত এইদৰে কেক চকলেটৰ ফ্লেভাৰটো আহিলে অলপ ভাল পায় সিহঁতি, সেইকাৰণে মই চিম্পুলকৈ এইদৰে বনাই দিছোঁ ঘৰতে। যিহেতু বজাৰৰ কেকবিলাক খোৱাবলৈ অলপ আজিকালি ভয়ে লাগে, কিবা দিয়া থাকে। এতিয়া এখন কাটা চামুচেৰে মই গোটেই বেটাৰখিনিত মিলাই দিছোঁ। এতিয়া কেৰাহী মোৰ পূৰা গৰম হৈ গৈছে, এতিয়া মই ইয়াতে পাতি দিছোঁ কেকটো। এতিয়া মই ঢাকন দি ওপৰতে এটা গধুৰ বেচন দি দিছোঁ। ল' ফ্লেমত প্ৰায় 25 মিনিটৰ পিছত চাওকচোন মোৰ কেকটো হৈয়ে গৈছে। এতিয়া 5 মিনিট ঠাণ্ডা হোৱাৰ পিছত মই কেকটো পুনৰ ইটোলুটি কৰি দিম। এতিয়া মই ইটোলুটি কৰি দিলোঁ কেকটো, চাওকচোন দেখিবলৈ ইমান ধুনীয়া হৈছে, খাবলৈও ভাল হয়, বেছি বস্তুৰ প্ৰয়োজন নাই, এইদৰে বনাই খাই চাবচোন। এতিয়া মই কেকটো মই কাটি দেখাম। এয়া মই কেকটো কাটি দেখাইছোঁ, চাওকচোন কিমান ছফ্ট হৈছে। আপোনালোকৰ ল'ৰা ছোৱালীক এইদৰে বনাই দিবচোন। এয়া চাওকচোন কিমান ছফ্ট হৈছে, খাবলৈ বহুত ভাল হয়। মোৰ কেকৰ ৰেচিপিটো যদি ভাল লাগিলে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে আজিলৈ আহোঁ, নতুন এটা ৰেচিপি ভিডিঅ'ৰে আপোনালোকৰ মাজলৈ পুনৰ আহি আছোঁ। ধন্যবাদ।